এবার এখন রেস্টুরেন্টত বিজেপি স্বয়ম্ভু নেতায় সন্ত্রাসের সৃষ্টি করেছে, এসি নাই চলোৱা বলে গালি গালাজ পড়া হয়েছে, বিল পরিশোধ করা নাই আর নিজকে পরিচয় দিছে বিজেপির রাষ্ট্রীয় সভাপতি জেপি নাড্ডার পিএ বলে নিজকে পরিচয় দি সন্ত্রাসের সৃষ্টি করেছে এখন রেস্টুরেন্টত। দৃশ্য আহি পড়েছে, দৃশ্য আমি দেখাইছো এই মুহূর্তত, এক আজব কাণ্ড সংঘটিত হয়েছে। জেপি নাড্ডার পিএ বলে নিজকে পরিচয় দিয়া স্বয়ম্ভু বিজেপি নেতা এতিয়া বিল পরিশোধ করা নাই এখন রেস্টুরেন্টত, এসি নচলোৱাৰ অভিযোগ তুলিছে আৰু তাৰ পাছতে ৰেষ্টুৰেণ্টৰ মালিক স্বত্বাধিকাৰী তথা কৰ্মচাৰীৰ সৈতে কাজিয়াত লিপ্ত হৈছে আৰু তাৰ পাছতে বিল পৰিশোধ কৰা নাই আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। দৃশ্যাংশ আমি দেখুৱাইছোঁ এই মুহূৰ্তত। লগতে কৈছে সোনকালে মালিকক মাতক, তেওঁ জে পি নাড্ডাৰ পিয়ে নৰেন্দ্ৰ মোদীৰ লগত তেওঁ উঠা বহা কৰে, ৰেষ্টুৰেণ্ট বন্ধ কৰি দিব তেওঁ বুলি সকিয়াই দিছে, দাবী ধমকি দিছে। পুনৰবাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এইবাৰ গোলাঘাটৰ এখন ৰেষ্টুৰেণ্টত জে পি নাড্ডা আৰু নৰেন্দ্ৰ মোদীৰ নামত ট্ৰাক, খাদ্য খাবলৈ অহা স্বয়ম্ভু হিন্দী ভাষী নেতাৰ উৎপাতত প্ৰচণ্ড বেমেজালিৰ সৃষ্টি হৈছে। এচি নচলোৱাৰ দোহাই দি খাদ্যৰ বিল পৰিশোধ নকৰি বিজেপি সভাপতি জে পি নাড্ডা আৰু নৰেন্দ্ৰ মোদীৰ নাম লৈ হুলস্থুল হিন্দী ভাষী স্বয়ম্ভু নেতাৰ। এম বি এছৰ সহায়ত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, এম বি এছ দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেনেধৰণৰ পৰিস্থিতি। আৰু বিজেপি নেতা স্বয়ম্ভু বিজেপি নেতাই হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে, হিন্দী ভাষী স্বয়ম্ভু নেতা এতিয়া ৰেষ্টুৰেণ্টত গৈ ৰেষ্টুৰেণ্ট বন্ধ কৰি দিয়া ধমকি দিছে, নৰেন্দ্ৰ মোদীৰ লগত উঠা বহা কৰে, জে পি নাড্ডাৰ পি এ বুলি নিজকে পৰিচয় দিছে আৰু লগতে ৰেষ্টুৰেণ্টখন বন্ধ কৰি দিম বুলি সকিয়নি প্ৰদান কৰিছে। এম বি এছ দেখুৱাইছোঁ আমি এই মুহূৰ্তত। আৰু কেনেকৈ আচলতে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে এই ৰেষ্টুৰেণ্টখনত, কেনেকৈ বিজেপি স্বয়ম্ভু নেতাই নিজকে জে পি নাড্ডাৰ পিয়ে বুলি কৈছে, নিজকে নৰেন্দ্ৰ মোদীৰ সৈতে উঠা বহা কৰোঁ বুলি কৈছে, ৰেষ্টুৰেণ্ট বন্ধ কৰি দিম বুলি উৎপাত কৰিছে আচলতে এক প্ৰকাৰৰ, কেনেকৈ কেনেকুৱা ব্যৱহাৰ কৰিছে আমি দৃশ্যাংশ দেখুৱাইছোঁ। গোলাঘাটৰ এখন ৰেষ্টুৰেণ্টত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ পিয়ে ওলাইছে, যিয়ে নেকি পৰিশোধ কৰা নাই বিল, এচি নচলোৱাৰ দোহাই দি বিল পৰিশোধ কৰা নাই আৰু হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে। দৃশ্য দেখুৱাইছোঁ আমি এই মুহূৰ্তত। ঘটনা অনুসৰি সোমবাৰে নিশা গোলাঘাট নগৰৰ মাজমজিয়াত থকা উৎসৱ ফাইন ডাইন নামৰ ৰেষ্টুৰেণ্টত নিশাৰ আহাৰ অৰ্ডাৰ দিছিল দুই হিন্দী ভাষী গ্ৰাহকে। পৰিধানত বগা সাজ পিন্ধা এজনে খাদ্য টেবুলত অহাৰ পাছতে এচিয়ে পৰ্যাপ্ত বতাহ নিদিয়া বুলি তুলিলে অভিযোগ। লগে লগে ৰেষ্টুৰেণ্টৰ কৰ্মচাৰীয়ে অন্য এখন টেবুলত বহিবলৈ অনুৰোধ কৰোঁতে গ্ৰাহকদ্বয় আচলতে ক্ষোভিত হৈ পৰিছে। এচি নচলাই গ্ৰাহকক ঠগেই খোৱাৰ অভিযোগ ৰেষ্টুৰেণ্ট কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপন কৰিলে হিন্দী ভাষী দুই স্বয়ম্ভু বিজেপি নেতাই। নানান চিঞৰ বাখৰ কৰিলে, বিভিন্ন আচলতে কঠোৰ বাক্যবাণেৰে ৰেষ্টুৰেণ্টখনত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিলে বগা পোচাক পৰিহিত হিন্দী ভাষী গ্ৰাহকে। ঘটনা বিষম দেখি মোবাইলত গোপনে ভিডিঅ' কৰি ৰাখিলে ৰেষ্টুৰেণ্টৰ কৰ্মচাৰী আৰু সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত। তেনেতে ৰঙা পোচাক পৰিহিত এজনে আহি কৈছে যে তেওঁৰ সহযোগী ব্যক্তিজন জে পি নাড্ডাৰ পিয়ে পিয়ে বুলি উল্লেখ কৰিছে আৰু ৰেষ্টুৰেণ্টৰ মালিকক মাতিবলৈ কৈছে, নৰেন্দ্ৰ মোদীৰ লগত তেওঁৰ উঠা বহা বুলি উল্লেখ কৰিছে। পিছে মালিক অহাৰ পূৰ্বেই পিয়ে আৰু ডাঙৰ নেতাই নিজেই সেই স্থান ত্যাগ কৰিছে বুলি জানিব পৰা গৈছে। পৰিশোধ নকৰাকৈ, টকা পৰিশোধ নকৰাকৈ, বিল পৰিশোধ নকৰাকৈ পলায়ন কৰিছে আৰু এতিয়া উপস্থিত গ্ৰাহক আৰু ৰেষ্টুৰেণ্টৰ মালিক কৰ্মচাৰী পৰিল বিপাঙত, কিয়নো জে পি নাড্ডা আৰু নৰেন্দ্ৰ মোদীৰ দুই ঘনিষ্ঠ প্ৰকৃততে কোন আৰু ক'ৰ মানুহ, কিয় খাদ্য অৰ্ডাৰ কৰি টকা আদায় নিদিলে দুই হিন্দী ভাষী গ্ৰাহকে, আৰু এই ঘটনা এতিয়া ক্ষণিকৰ বাবে হ'লেও বেছ আমোদ দিছে সকলোকে। ৰেষ্টুৰেণ্টৰ স্বত্বাধিকাৰী আৰু কৰ্মচাৰীৰ কিছু ভাষ্য আহি পৰিছে, ভাষ্য আমি এই মুহূৰ্তত আগবঢ়াইছোঁ। কৰি আছে আৰু মই ফোনতো শুনি পাইছোঁ যে পুৰা চিঞৰ বাখৰ কৰি আছে সিহঁতি। সিহঁতক সোধোঁতে মানে মোক কৰ্মচাৰী সোধোঁতে কি হ'ল, বোলে এচিটো বোলে অফ হৈ আছে এটা, সেইকাৰণে চিঞৰ বাখৰ কৰিছে। তো মই বোলো এচি চলাই দিয়া, বোলে ছাৰ চলালোঁ এচি, চলোৱাৰ পিছতো তেওঁ চিঞৰ বাখৰ কৰি আছে, একদম হাল্লা গোল্লা কৰি আছে। মই ক'লোঁ তোমালোকে কিন্তু ৰেকৰ্ডিং কৰি ৰাখা, কোন মানুহ হয় কি হ'ব মই জানো, ৰেকৰ্ডিং কৰি মোক পঠোৱা। ৰেকৰ্ডিং কৰোঁ, প্ৰথমতে মই দেখিলোঁ কিবা হিন্দী স্পিকিং মানুহ আছে কিন্তু মই চিনি নাপাওঁ মানুহজনক। তাৰপিছত নন ষ্টপ কৈ আছে, একদম যি টি বকি আছে, কৈ আছে বোলে তোমালোক এচি ৰেষ্টুৰেণ্টটো পইচা লৈ আছা। আমাৰ তেনেকৈ এচি ৰেষ্টুৰেণ্ট বুলি কোনো পইচা লোৱা নহয়,
ৰেষ্টুৰেণ্টত এ চি লগাইছোঁ এটা মানুহ সুবিধাৰ কাৰণে। এতিয়া গতিকে ঠাণ্ডা দিন আছে, গোটেই দিনটো এ চি চলালে মোৰ কৰ্মচাৰীও গা বেয়া হ'ব পাৰে। সিহঁতিয়ে চলায়, সিহঁতিয়ে বন্ধ কৰে সিহঁতৰ কম্ফৰ্টৰ মতে। এতিয়া কাষ্টমাৰ থাকিলেতো বেছিয়ে চলোৱা হয়, কাষ্টমাৰ নাথাকিলে ঠাণ্ডা বেছি হৈ যায়, সিহঁতৰ যদি গা বেয়া হ'ব কোনে চাব? সেই হিচাপত সিহঁতি মেনেজ কৰে। পিছত মই এতিয়া আহি পালোঁ, ইয়াত আহি দেখিলোঁ মানুহকেইটা গুচি গ'ল। আৰু তাত মই ভিডিঅ'ত দেখিলোঁ যে এজন মানুহে কৈ আছে যে আপুনি চিনি নাপায়, সেইজন মানুহক বোলে জে পি নাড্ডা পি এ হয়, ডাঙৰ ডাঙৰ মিনিষ্টাৰৰ লগত বহে, উঠে বহে, এটা ফোন কৰিলে বোলে হোটেলটো বন্ধ কৰাই দিম। এতিয়া হয় নহয় মই ক'ব নোৱাৰোঁ, সেই কোৱা মতে মই কৈছোঁ আৰু ৰেকৰ্ডিঙত যি আছে। অঁ জে পি নাড্ডাটো বিজেপি লিডাৰে বুলি শুনিছোঁ, মই গম পাওঁ তেওঁ নাম লৈছে আৰু। আৰু একচুৱেলি হয় নহয় মই নাজানো কথা, গুচি গ'লে আকৌ আমি মই আহোঁ পাওঁতে ওলাই গ'ল। অঁ ৰেকৰ্ডিংটো আছে, মোৰ কৰ্মচাৰী ৰেকৰ্ডিং কৰিছিলে, কৰ্মচাৰী চাগে দুই এজনক ফোনো কৰিলে, মানে কৰ্মচাৰীৰ লগত ব্যৱহাৰ ওপৰত বেয়াকৈ ব্যৱহাৰ কৰিলে। সেই মোৰ কৰ্মচাৰী ছাৰ বুলি কৈ আছে, ছাৰ বুলি মাতি আছে, কিন্তু যি টি বকি আছে সিহঁতক তিনিজন আছিলে বুলি সিহঁতি কোৱা মতে। সেইটো বেছি নহয়, আঠটা দহ পোন্ধৰ মানত আহিছে, আঠটা মানতে আহিছে, দহ পোন্ধৰ মিনিট পুৰা হাল্লা গোল্লা কৰি ওপৰৰ পৰা হাল্লা কৰি তললৈকে শুনি পাইছে, গুচি গৈছে। কাষ্টমাৰ বেছি নাছিলে তথাপিও প্ৰব্লেম মানে, এতিয়া মানুহ মান সন্মানৰ কথা আছেতো, মোৰ কৰ্মচাৰী আছে ইয়াত ৱেটাৰ হিচাপে কাম কৰিছে, তাতো সন্মান আছে না, সন্মানটো এনেকৈ মাৰি দিব নোৱাৰে না মানুহ। উৎসৱ গোচৰ দিয়াটো আমি একো চিন্তা কৰা নাই এতিয়ালৈকে, মোৰ পাৰ্টনাৰ আছে, মই সিহঁতৰ লগত কথা পাতিম যি আছে, কিন্তু যি মানুহ হয় বিজেপি হয় নহয় মই নাজানো, কিন্তু এইবিলাক কাম কৰিব নাপায়। কিবা এটা প্ৰব্লেম পাইছে এ চি চলাব লাগে আৰু এটা চলাম কি আছে, কিন্তু সেইটো মই এতিয়ালৈ কনফাৰ্ম ক'ব নোৱাৰি দেই, সুধিবই লাগিব। অৰ্ডাৰো দিছিলে কিন্তু কি কৰিলে একজেক্টলি মই ক'ব নোৱাৰোঁ, এনেকুৱা সুধি কৈছিলে যে মোক আমি পেমেণ্ট কৰা নিদিম, আধা দিম, সেইটো টেবুলো আধা দিম, এনেকৈ কিবা কিবি কৈ আছিলে, কিন্তু একজেক্টলি সিহঁতি খালে নাখালে পেমেণ্ট কৰিলে মই এইটো হা মই পাৰ্টনাৰ হয় স্বত্বাধিকাৰী। মোৰ নাম মানুহ পাগৰৱালা। হ'ব আপোনাৰ ইয়াত তিনিজন গেষ্ট আহিছিলে, মানে আমাৰ তাত ডিনাৰ কৰিবলৈ আহিছিলে, তাৰপাছত আপোনাৰ অৰ্ডাৰটো লৈ ল'লোঁ, অৰ্ডাৰটো পাঁচজন খানাটো আহিলে, মানে খানাটো যেতিয়া ছাৰ্ভ কৰিব লগা হ'ল তাৰ আগতে মানে মোক ফেনটো চলাব কৈছিলে। আমাৰ ইয়াত এটা টেবুল তিনি নম্বৰ টেবুল এটা আছে, তেওঁলোকে চাৰি নম্বৰ টেবুলত গৈছিল, মই মানে তিনি নম্বৰ টেবুলত ওপৰত ফেনটো আছেতো, তেওঁলোকে মানে ক'লে এ চিটো কুলিং নাই হোৱা, খানাটো মই অলৰেডি ছাৰ্ভ কৰি দিলোঁ তাত টেবুলত ৰাখি দিলোঁ, তাৰপাছত টেবুলত ৰখাৰ পাছত আপোনাৰ মই ক'লোঁ ছাৰ আপোনালোকৰ যদি চাৰি নম্বৰত গৰম লাগিছে, এ চিটো অলৰেডি চলি আছে ঠাণ্ডাত, অকণমান ছাৰ এ চিটো কুলিংটো অকণমান এনেও আপোনাৰ কম হয়, গৰমৰ দিনত কুলিংটো গম পায় আপোনাৰ। তাৰপাছত তেওঁলোকক মানে চেভ কৰাই দিলোঁ, যিটো টেবুলত ফেন আছে আমাৰ সেইখন টেবুলত চেভ কৰাৰ পাছত তেওঁলোকে তাৰপাছত নেখা বুলি কয়, বিল নিদিব এনেকুৱা কৈছে, তাৰপাছত কৈছে এ চিটো মানে বেয়া, তোমালোকৰ প্ৰব্লেম, এ চিটো একচুৱেলি বেয়া নহয়, ঠাণ্ডাত অকণমান কুলিংটো কম হয়, তেওঁলোকে মানে সেইটো ইচ্যু বনাই দিছে। এজন বয়সীয়াল মানুহ তেখেতে মানে কৈছে আৰু খানাটো নেখাওঁ, বিল নিদিওঁ এইখন টেবুলত, তাৰপাছত কৈছে লগৰ এজনে আহি কিনে ইয়াত কৈ আছে মানে হেৰি ডাঙৰ ডাঙৰ হয় ডাঙৰ ডাঙৰ নেতাৰ লগত হাত আছে, তোমালোকৰ মালিকৰ লাইচেঞ্চ বন্ধ কৰাই দিম, তোমালোকক চিনি পোৱা নাই, তেখেতক মই চিনি নাপাওঁ, তেখেতে ডাঙৰ ডাঙৰ মানে জে পি নাড্ডা এইবিলাক বিজেপিৰ নেতা মানে এইবিলাক কৈছে আৰু ড্ৰিংকছো কৰি আছে নেকি তেনেকৈ, তেওঁলোকে মই অলপ স্মেলো পাইছিলোঁ আপোনাৰ। তাৰপাছত মই চৰি বুলিও ক'লোঁ, মানে যিহেতু আমি ছাৰ্ভিচ কৰোঁ নাই, যে আমি এতিয়া ষ্টিৱাৰ্ড বুলি কয় আমাৰ ৰেষ্টুৰেণ্টৰ ভাষাত, গতিকে আমিতো গেষ্ট মানে আমাৰ ভাষাত গেষ্ট সদায় ৰাইট বুলি কওঁ, আমি গেষ্টক আমি ব্যৱহাৰ বেয়া কেতিয়াও নকৰোঁ, আমি চৰি বুলি কৈছোঁ, তথাপিও মানে তেওঁ মানে চিঞৰি আছে, মই কথা পতা বাদ দিলোঁ পিছত। তাৰপাছত মানে কৈ আছে মালিকক মাতি দিয়া মাতি দিয়া, হিন্দীটো কৈ আছে, তাৰপাছত আপোনাৰ মই কৈ দিলোঁ হেৰি অঁ বিজেপিৰ মানে কৈছে আৰু ডাঙৰ ডাঙৰ নেতাৰ লগত হাত আছে বুলি কৈছে আপোনাৰ, তেনেকুৱা কৈছে। তাৰপাছত আপোনাৰ বহুত ডাঙৰ ইচ্ছু বনাই দিলে, তাৰপাছত খানাটো নেখালে বাৰু, তাৰপাছত আপোনাৰ ক'লে নেক্সট টাইম মানে ক'লে খানাটো খাম, কিন্তু আপোনাৰ তেওঁলোকৰ মানে জানি বুজি কৰিছে এইটো দম দিছে, মানে নেক্সট টাইম কৈছে আৰু নেক্সট এখন বেলেগ টেবুল আছে, সেইখন টেবুলতো ডিস্কাউণ্ট দিব লাগে 50%, তেতিয়া আমি খাম সেনেকুৱা কৈছে আৰু। এতিয়া তেওঁলোকে ওলাই গ'ল, মানে ৰখিব দিছিলোঁ নৰখিলে আৰু ওলাই গ'ল, ওলাই যোৱাটো 15-20 মিনিট হ'ল আপোনাৰ, এইটো 8:20 মানত হৈছে আপোনাৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।